Rajya doha 15 dinor babe mojud ase khadya samagri. Rail jogajog osire arambho nohole hahakar lagibo bazarot. Ahonka phasi bazarot baikari byabohar. Ban poristhitir subidha loi mulya briddhi ghotaise ekangsho byabohariye. Rajyot byaporot briddhi paise khadya samagrir mulya. Ban poristhiti totha byahoto rail jogajogor babe khadya samagrir mulya briddhiye অসুবিধাত পেলাইছে সাধারণ জনতা বজাৰত তো বহুত অসুবিধা হৈছে জেনেকা সবজি ঠবজি সব 80 টাকা 100 টাকা এনেকা হৈ গৈছে আৰু আমাৰ তো কোনো পদ্ধতি আমি চলিব পাৰো কিন্তু মই খালি এটোৱে ভাবো জেনে বহুত লো লেভেলৰ মানুহ ইহতত কিমান কষ্ট হৈ আছে অসুবিধা হৈছে মানে চলা কাৰণে বহুত দাম দাম বিলাক বহুত বাঢ়িছে হেকানে খোৱাটো কন্ট্রোল কৰিব লগা হৈছে বহুত দাম বাঢ়িছে আমি চলবা নৰা হৈ গৈছে সরকারে চালে ভাল আৰু নতুন সরকাৰ বুলি হেৰি কৰিলো দেখুন বেছি হে হৈ আছে সলবানরা হৈ গৈছে মুঠতে পাখৰ যাবাই নৰে আনহাতে বানপানীৰ বাবে বিহাৰত ৰেল পথছিগাত ৰেল চলাচল ব্যাহত হৈ থকাৰ বাবে অসমলৈ বাহিৰৰ পৰা খাদ্য সামগ্ৰী অহাত বাধাৰ সৃষ্টি হৈছে অৱশ্যে অহা 15 দিনলৈ খাদ্য সামগ্ৰী মজুদ আছে বুলি ক'লে ফাঁচি বজাৰৰ পাইকাৰী ব্যৱসায়ীয়ে নাটনি কোনো নাটনি এটা 15 দিন আমাৰ কমপ্লিট ষ্টক আছে এই 15 দিন মাল নাহে আমি চলাব ল'ব পাৰিম কোনো নাটনি নাহে শেহতীয়াকৈ বজাৰত খাদ্য সামগ্ৰীৰ পাইকাৰী আৰু খুচুৰা মূল্য হৈছে এনেধৰণৰ পাইকাৰী পিঁয়াজ 30 টকা খুচুৰা 38 টকা পাইকাৰীত মচুৰ দাইল 55 টকা খুচুৰা 60ৰ পৰা 65 টকা মাহৰ দাইল পাইকাৰী মূল্য 50 টকা খুচুৰা 60ৰ পৰা 65 টকা বুট পাইকাৰীত 68 টকা খুচুৰা 75ৰ পৰা 80 টকা এনে পরিস্থিতিত যদি অচিরেই উত্তৰ গোবলৈ ৰেল যোগাযোগ আৰম্ভ নহয় তেন্তে ৰাজ্যত অধিক খাদ্য সংকটে দেখা দিয়াটো নিশ্চিত কেমেৰা পার্সন ৰাজুৰ ফটে সুভানা চৌধুৰী DY265